সো গাইজ সকলোৱে নিজৰ নিজৰ গাড়ীত ব্ৰেম্বৰ অইল কেন লগাইছে। তো আজি ময়ো এক্সপেৰিমেণ্ট কৰিম বুলি ভাবিছোঁ। তো ইয়াৰ কাৰণে আনিছোঁ মই ব্ৰেম্ব অইল কেন এটা কিনি আনিছোঁ। এইটো মই আনিছোঁ গুৱাহাটী ক্লাবৰ বাইকাৰ শ্বপি দোকানৰ পৰা। তো এইটো অলপ পাইপ আহিছে আৰু এইটো এলেংকিটো মোৰ নিজৰ হয়। এইটো এলেংকি স্ক্ৰু এইবিলাক আহিছে গোটেইখিনি। তো ইয়াৰ ক্লেমো পাই লগত। ক্লেমটো মই অলৰেডি গাড়ীত লগাই দিছোঁ। তো বাকীখিনি মই প্ৰচেছিংখিনি দেখাই আছোঁ। মানে কি এইটো যিটো পাইপৰ নলী আছে আৰু এডাল পাইপ আছে। তো ইয়াতে মানে হেৰি নাই, কোনো এটা ইফালৰ পৰা সিফাল মানে হেৰি নাই, কোনো এটা ব্লক নাই। সেইকাৰণে মই বেলুন এটা লৈছোঁ। বেলুনটো মই এটা পিচ এটা কাটি লৈছোঁ আৰু এইটো ইয়াতে তেনেকৈ জাম দি এটা মই পাইপটো লগাই দিম। তো চাই থাকক ভিডিঅ'টো মই কৰি গৈ আছোঁ। তো গাইছ এই চাই ল'ব পাৰে মানে এইটো দিয়াৰ কাৰণ এটাই, ষ্টিংটো মই ইয়াত ঢালি দিয়াৰ পিছত ইয়াতে যিহেতু কোনো ব্লক নাই সেইকাৰণে চিধা ওলাই গুচি যাব। সেইকাৰণে মই এইটো এটা গেছকেট হিচাপত দি দিছোঁ, এইটো যাতে ঢালি দিয়া ষ্টিংখিনি ইয়াতে ব্লক হৈ থাকে। এইটো পূৰা গোটেইখিনি সোমাইছোঁ গুৰিলৈকে। বাকী যিখিনি এক্সেছ সেইখিনি মই কাটি দিম। তো গাইজ অলৰেডি মই এটা মোবাইল হোল্ডাৰ লগোৱা এটা ইয়াতে ক্লেম এটা বনাই লৈছিলোঁ। তো ক্লেমটো এনেকৈ এটা বলটো আগৰ বলটো চুটি আছিলে, মই অলপ লাম্বা কৰি লগাই দিলোঁ। এতিয়া এইটো মই আকৌ পিছত এইটো কাটি ল'ম ইয়াতে পিচটো। এতিয়া এই ক্লেমডাল লগাই লৈছোঁ মই ব্ৰেম্বৰৰ কাৰণে। এই ক্লেমটোত ইয়াতে ফিট হ'ব বস্তুটো। চাই থাকক ভিডিঅ'টো। চ' গাইজ মই এতিয়া বৰ্তমান এইটো ইয়াতে ইনষ্টল কৰি ল'লোঁ। ইয়াত দেখা পাব পাৰে মই অলপ খালী এৰিছোঁ, মানে যাতে মানুহে দেখিলে ৰিয়েল যেন লাগে, মানে অইলটো খৰচ হৈছে তেনেকুৱা যেন লাগে। বহুত ফিল আপ কৰি দিলে ভাবিব এইটো ফেক বুলি অলপ ডাউট। এতিয়া মানে কি হ'ব, অলপ খালী যেতিয়া আছে যিহেতু মানে অলপ ডাউট হ'ব বস্তুটো ইউজ হয় নে নন ইউজ হয়। এইটো পাইপটো এইফালেদি সোমাই থৈ দিম। পাইপটো পূৰা সোমাই দিলোঁ। এইটো মোৰ ফাইনেল লুক চাই ল'ব পাৰে। Your